ঘৰত আছো অকলে আৰু অকলে মানে সম্পূৰ্ণ অকলে কাৰণ অনুপমা গৈছে পাঠশালা অনুপমা আহি পাবহি 6টামান বজাত পাবহি আৰু মই গোটেই দিনটো অকলে অকলে থাকিলোঁ কাপোৰ কানি ধুলোঁ কিবা কিবি ৰাতিপাতে বনাই কৰি খালোঁ আৰু এতিয়া মোৰ ইমানেই মন নাযায় অকলে থাকিলে বনাই খাবলৈ গতিকে মই অৰ্ডাৰ কৰিলোঁ ইয়াৰ পৰা কি এইটো জেবিজৰ পৰা অৰ্ডাৰ কৰিলোঁ অৰ্ডাৰ কৰি মেলি বস্তু আনিছোঁ খুব বেয়া স্বভাৱ এই অৰ্ডাৰ কৰি কৰি খোৱাটো কিন্তু মোৰ মানে এনেকুৱা হৈছে অকলে থাকিলে মোৰ একোৱেই খাবলৈ মন নাযায় একোৱেই কৰিবলৈ মন নাযায় অ'ত চ'ত আছে কিমাননো খাই দি দিম এইবিলাক অখাদ্য নিচিনাই হৈছে আৰু মোৰ কাৰণে কিবা বেয়া লাগে আজি এটা স্পেচিয়েল প্ৰগ্ৰেমত মই যাম এইটো ইয়াতে থৈ লৈছোঁ অ'কে আপোনালোকক একদম নতুন এটা চেনেলৰ কথা এটা নতুন আৰম্ভণিৰ কথা ক'বলৈ খুব ভাল লাগিছে আজি যাম এটা টক শ্ব নতুনকৈ আৰম্ভ হ'বলৈ ধৰিছে এটা চেনেল আৰু চেনেলটো হৈছে স্পন্দন জীৱনৰ জীৱনৰটো মই লগাই দিছোঁ আপোনাৰ মোৰ আমাৰ সকলোৰে মানে সমগ্ৰ অসমবাসীৰ গতিকে চেনেলটোত আপোনালোকে মোক সকলোৱে সুধি আছিলে যে দোচা খাম এতিয়া এয়া পৰি গ'ল আজি খাবলৈ লৈছোঁ এয়া দোচা জেবিজৰ পৰা আনিছোঁ অনাইছোঁ আৰু কথাটো হ'ল কল্ড ড্ৰিংকছটো খালেতো ভাল নহয় সকলোৱে কয় গতিকে কল্ড ড্ৰিংকছ অলপমান কমাই আনিছোঁ আৰু গিলাচটো টিকিলা এইটো কমকৈ খোৱা হ'ব ডাঙৰ গিলাচ এটাত খালেতো বেছিকৈ খাম ন এতিয়া কথা হ'ল ধুনীয়া চেনেল এটা লঞ্চ হ'ব গৈ আছে আৰু চেনেলটোৰ নাম হৈছে স্পন্দন ইমান ধুনীয়া নাম এটা স্পন্দন গতিকে স্পন্দন অবিহনে আমি থকাৰ কথাটো ইমাজিন কৰিব নোৱাৰোঁ আৰু সেই স্পন্দনেই আমাৰ হৃদস্পন্দন বঢ়াই তুলিবলৈ আহি আছে আজি টক শ্ব' এটা সেইটো কাৰণে যাম ৰাজীৱদা আৰু মই ইয়াৰ পৰা যাম আমাৰ মোৰ পৰা অকণমান আগত ৰাজীৱদা থাকে মই থাকোঁ শ্বহীদ পথত আৰু ৰাজীৱদা থাকে লখিমী পথ গতিকে আমি দুজনৰ প্ৰায়ে মিলি যায় একেলগে যাওঁ যিয়ে নহওক আজি খুব ভাল লাগি আছে চেনেলটো সোনকালে লঞ্চ হ'ব কামবিলাক কৰিহে গৈ আছোঁ দৰ্শকসকলেতো দেখা পোৱা নাই গতিকে আপোনালোকে দেখা পাব আৰু বোৱাৰীখনত বহুত আৰ্টিষ্ট আছে আপোনালোকে ভাল পোৱা আৰ্টিষ্ট মলয়াবা আছে আমাৰ সকলোৰে মৰমৰ পূৰবী শৰ্মা বা আছে বহুদিনৰ মূৰত পূৰবী বা উভতি আহিছে বছৰৰ পিছত উভতি আহিছে ৰাজীৱ গোস্বামী আছে ভগৱত প্ৰীতম মুন বৰকটকী নীলাক্ষী দেৱী দাস জুনু নাথ বহুত বহুত এটচেট্ৰা এটচেট্ৰা আৰু মোৰ মৰমৰ বান্ধৱী দেৱলীনা দেৱলীনাকতো আপোনালোকে জানেই গোপী বহু গতিকে এই গোটেইখিনি মানুহ আছে আবিৰখনত তেনেকৈ বহুত ভাল ভাল আৰ্টিষ্ট আছে মই আপোনালোকক চেনেললৈ যিহেতু গৈয়ে আছোঁ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম সেইখিনি কিন্তু কথা হৈছে আজি মোৰ লগত অনুপমা নাই আৰু অনুপমা নাথাকিলে মোৰ কেমেৰাটো কোনে ধৰিব মই আগতেও কৈছোঁ অকলে অকলে এনেকৈ এনেকৈ ধৰি পেলাই কৰিবলৈ বহুত টান লাগে বেয়া নাপাব মই খাই খাই পেলাই কৰিছোঁ বহুত ভোক লাগিছে ৰাতিপুৱাতে মই ভাত কেইটামান খাইছিলোঁ তাৰপাছৰ পৰা একো খোৱা নাই আৰু খোৱাটো আচলতে কোনোবা থাকিলেহে ভাল লাগে কিবা এটা বনাবলৈ কৰিবলৈ অকলে থাকিলে একদম ভাল নালাগে আৰু এই স্বভাৱটো মোৰ বেয়া অৰ্ডাৰ দি পেলাই যে অনাইছোঁ কিন্তু দোচাখন খাই থাকিলে মানে অকণমান দেৰি থাকিব পাৰি আৰু পেটটো ভাল লাগি থাকে মেগী চেগী খালে মোৰ খুব বেয়া লাগে আৰু কল্ড ড্ৰিংকছটো মানে ইয়াতকৈ সৰু গিলাচ নাই মোৰ ঘৰত সেইটো কাৰণে এইটো গিলাচত কল্ড ড্ৰিংকছ খালে ভাল নালাগে কিন্তু খাইছোঁ আৰু আপোনালোকক দেখাওঁ এই যে মই অকলে অকলে থাকোঁ ঘৰত মই দিনটো গান শুনি থাকোঁ দিনটো গান শুনো আৰু আজি দিনটো মই মোবাইল চালোঁ এতিয়া চকুকেইটা বিষাইছে মোৰ টক শ্ব'টোত কিনো কম কিনো কথা সেইবোৰতো মই ভবাই নাই কিন্তু এইকেইটা দিনত আচলতে মনটো বহুত কিবা এটা কথাৰ কাৰণে বেয়া হৈছে কেৱল মোৰে নহয় সমগ্ৰ অসমবাসীৰে বেয়া হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি ৰেগিং কাণ্ড সেইটো কথাৰ কাৰণে আচলতে মনটো বহুত বেয়া হৈছে এনেকুৱা কাৰণে ল'ৰা এজনক ৰেগিং কৰিব লাগেনে আৰু যিকেইজন ল'ৰাই ৰেগিং কৰিছে তেওঁলোকৰতো ভূত ভৱিষ্যত একো নাইকিয়া হৈ গৈছে তেওঁলোকৰ ঘৰৰ কোনোবাই কোনোবাই কিবা কিবি পষ্টত মই দেখিছোঁ
মাক বাপেকৰ কথা লিখি পেলাই লিখিছে। কিন্তু 18 ইয়াৰ্ছৰ পিছত ল'ৰা ছোৱালী মেচিয়ৰ্ড হয়, মাক দেউতাকৰ মগজুটো ল'ৰা ছোৱালীয়ে নাপায় নহয় জানো, তেওঁলোকে নিজৰ মগজুৰে পৰিচালিত হয়। ভাল কাম এটা কৰিলে কিবা কৰিলে আৰু এতিয়া সিহঁতৰ নিজৰ আইডেণ্টিটি গঢ়াৰ সময়, সেই সময়খিনিত যদি কিবা এটা ভুল কৰিছে মাক বাপেকক সাঙুৰি অনাটো উচিত জানো, একেবাৰে অনুচিত বুলি মই ভাবোঁ। আৰু এই কথাটোৰ পৰা নতুন প্ৰজন্মৰ যিখিনি ল'ৰা ছোৱালী আছে সকলোৱে এটা শিক্ষা লওক, শৈক্ষিক জীৱনটো নষ্ট মানে আমিতো ছ'চিয়েল বিং হয়, আমি সমাজৰ মাজতে থাকিব লাগিব, গতিকে সমাজ বিবৰ্জিত, সমাজৰ বেয়া পোৱা এনেকুৱা কোনো কাম আমি আচলতে কৰা উচিত নহয়। অঁ, এইটো কথা বেলেগ, আমি যদি ভাবোঁ এই জেলৰ ইমান নম্বৰ কোঠাটোত মই থাকিম, কয়দী নম্বৰ কিমান বুলি মই এনেকৈ ব্লেকবোৰ্ডখন লৈ পেলাই ওলাম, তেতিয়াতো উপায় নাই। কিন্তু ল'ৰা ছোৱালীবিলাকে আচলতে শিক্ষা এটা লোৱা উচিত, তাৰোপৰি যিটো অথৰিটি থাকে কলেজৰ, তেওঁলোকে যদি আগতে অনুশাসনমূলক হোষ্টেলৰ অনুশাসনমূলক ব্যৱস্থাটো যদি আজি ভালকৈ গঢ়ি তুলিলেহেঁতেন, তেতিয়াহ'লে চাগে এই ল'ৰাকেইজনৰ পৰা এই ভুলটো নহ'লহেঁতেন, কাৰণ তেওঁলোকৰ এতিয়া ভুল কৰাৰ বয়স, শুধৰাই দিয়াৰ বয়স ডাঙৰসকলৰ, গতিকে অনুশাসন যেতিয়া তীব্ৰ হ'লহেঁতেন তেতিয়া তেওঁলোকে এই ভুলটো কৰিব পাৰিলেহেঁতেন জানো। এইটো আচলতে আমি দূৰৰ পৰা চাই পেলাই একো কথা ক'ব নোৱাৰোঁ, কিন্তু তথাপিও বৰ দুখ লাগিছে ইমানজনকৈ ছাত্ৰৰ শৈক্ষিক জীৱন এটা নষ্ট হৈ যোৱাটো, তাৰোপৰি যিজন ছাত্ৰই চাফাৰ কৰি আছে সেই ছাত্ৰজনৰ এই যিখিনি শাৰীৰিকভাৱে যিখিনি নষ্ট হৈছে, তেওঁৰ অংগ প্ৰত্যংগৰ যি ক্ষতি হৈছে, তাৰ ভৰপাই আমি কোনেও কৰিব নোৱাৰোঁ। গতিকে ইমান এটা ডাঙৰ ক্ৰাইম এটা কেনেকৈ কৰিব পাৰিলে বাকীকেইজন ল'ৰাই, বহুত বেয়া লগা, বহুত দুখ লগা কথা আমাৰ নতুন প্ৰজন্মৰ কাৰণে, আমাৰ সমাজ ব্যৱস্থাটোৰ কাৰণে। সকলোৰে আগত আমাৰ অসমীয়া হিচাপে নিজকে চিনাকি দিওঁ, ইমান আমি আবেগবিহ্বল, ইমান আমি অতিথি সৎকাৰ কৰা এটা জাতি, আমাৰ ল'ৰা ছোৱালীৰ পৰা এনেকুৱা ভুল হ'লে আমি লাজ পাওঁ, গতিকে বহুত আচলতে মনটো বেয়া লগা কথা। আমি আমি কৰিবলৈ চেষ্টা কৰি আছোঁ গঠনমূলক কাম কিছুমান, আজি এই মই শ্বুটিং কৰি আছোঁ, টক শ্ব'ত যাম, ভাল কাম এটা কৰিছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিও ভাল লাগিছে বা আপোনালোকেও শুনি ভাল পাইছে। আমাৰ ল'ৰা ছোৱালীবিলাক নষ্ট হ'লে আমি কৰা ভাল কামৰ কিবা মূল্য থাকে জানো, গতিকে সকলো অভিভাৱকসকলো সচেতন হওক, ল'ৰা ছোৱালীখিনিও সচেতন হওক। আজিকালি এনেকুৱা এটা কথা, ল'ৰা ছোৱালীৰ বিষয়ে বেয়া কথা ক'লে মাক বাপেকে বেয়া পায়, কিন্তু ক'ব লাগিব, ওচৰ চুবুৰীয়াই হ'লেও ক'ব লাগিব আপোনাৰ ল'ৰাটোৰ বা ছোৱালীজনী এইখিনি বেয়া দেখিছোঁ আমি।